আসসালামু আলাইকুম এভরিওয়ান, আজি আমি শিকিম ঈদুল ফিতরৰ নামাজ কেনেকৈ পঢ়িব লাগে। প্ৰথমে আমি নিয়ত কৰিম যে মই কিবলাৰ ফালে মুখ কৰি এই ইমামৰ পিছত থিয় হৈ অতিৰিক্ত ছয় তকবীৰৰ সৈতে দুই ৰাকাত ঈদুল ফিতৰৰ ৱাজিব নামাজ পঢ়ি আছোঁ। আৰু যদি কোনোবাই আৰবী ভাষাত নিয়তটো জানে তেনেহ'লে আৰবী ভাষাতে কৰি ল'ব। তাৰপিছত ইমাম চাহেবে চাৰিটা তকবীৰ দিব। প্ৰথম তকবীৰত আল্লাহু আকবাৰ কৈ হাত বান্ধি ছানা পঢ়িব। দ্বিতীয় তকবীৰত আল্লাহু আকবাৰ কৈ হাত এৰি দিব। তৃতীয় তকবীৰত আল্লাহু আকবাৰ কৈ হাত এৰি দিব। আৰু চতুৰ্থ তকবীৰত আল্লাহু আকবাৰ কৈ হাত বান্ধি ল'ব। এতিয়া ইমাম চাহাব চুৰা, ফাতিহা আৰু লগতে যিকোনো এটা চুৰা মিলাব। তাৰপিছত ৰুকু কৰিব, চিজদা কৰিব, আকৌ থিয় হৈ চুৰা ফাতিহাৰ লগত এটা চুৰা মিলাব। কিন্তু আগৰ দৰে ৰুকুত নাযায়, প্ৰথম আল্লাহু আকবাৰ কৈ হাত উঠাই এৰি দিব। দ্বিতীয়বাৰ হাত উঠাই এৰি দিব। তৃতীয়বাৰ হাত উঠাই এৰি দিব। আৰু চতুৰ্থবাৰ হাত নুঠোৱাকৈ ৰুকুত গুচি যাব। তাৰপিছত চিজদা কৰিব। আখিৰী বৈঠকত আত্তাহিয়াতু, দৰুদ আৰু দুৱাই মাছুৰা পঢ়ি ছালাম ফিৰাই নামাজ শেষ কৰিব।